একেবাৰে আইনী প্ৰক্ৰিয়াৰে যুগ্ম জীৱনৰ পাতনি মিলিলে উপন্যাসিক শর্মিষ্ঠা প্ৰীতম আৰু যুৱ সাহিত্যিক তথা গ্ৰন্থ প্ৰকাশক প্ৰাঞ্জল কুমাৰ মহন্তই। এই বিয়াখনৰ খবৰ জিয়ে পালে তেওঁই শুভেচ্ছাৰে উপচালে দুয়োকে। ইমানবোৰ মানুহৰ মৰম আমি লাভ কৰিছোঁ, ইমানবোৰ মানুহৰ মুকলি আন্তৰিক শুভেচ্ছা লাভ কৰিছোঁ। উপন্যাসিক শর্মিষ্ঠা প্ৰীতম সাহিত্যিক হিচাপে যিমান প্ৰতিষ্ঠিত তাতোকৈ বেছি সমাদৃত জীৱন যুঁজৰ এগৰাকী অক্লান্ত সাহসী যুঁজাৰু ৰূপে। শাৰীৰিক বাধা থকা সত্ত্বেও অদম্য সাহস আৰু উদ্দীপনাৰে জীৱনক ইতিবাচক ৰূপত গ্ৰহণ কৰা শর্মিষ্ঠা আন বহুজনৰ বাবে হৈ পৰিছে প্ৰেৰণাৰ স্বৰূপ। এইগৰাকী লেখিকাক জীৱন সংগীৰূপে আঁকোৱালি লোৱা উদ্যোগী যুৱক প্ৰাঞ্জল কুমাৰ মহন্তকো ৰাজ্যবাসীয়ে দিলে উৎসাহদীপ্ত শুভেচ্ছাবাণী। সম্প্ৰতি শর্মিষ্ঠা প্ৰাঞ্জলৰ নতুন ঠিকনা ডিমত নতুনকৈ নিৰ্মাণ কৰি থকা এই ঘৰটো প্ৰাঞ্জল মহন্তৰ আৰু শর্মিষ্ঠা প্ৰীতমৰ যুৱ জীৱনৰ পিছত তেওঁলোকে যিটো ঘৰত আহি বসবাস কৰিব সেই ঘৰটোৰ সন্মুখত বৰ্তমান মই উপস্থিত আছোঁ। মোৰ সতীৰ্থক সেই ঘৰটোৰ পৰিৱেশ দেখুৱাবলৈ অনুৰোধ। ৰাজ্যবাসীৰ এই বিপুল শুভকামনা তেওঁলোকৰ ভৱিষ্যৎ জীৱনৰ প্ৰেৰণা হৈ পৰক। বিবেচিয়াৰ পৰা ভাস্কৰ শইকীয়াৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।